হাজোত আধুনিক পদ্ধতিৰে পথ নিৰ্মাণ কম খৰচেৰে নিৰ্মাণ হ'ব এটা মজবুত পথ বহুদিন টিকিব এই পথ চাও এই দৃশ্য পথ নিৰ্মাণত ব্যৱহাৰ কৰা হৈছে প্লাষ্টিক পেপাৰ অবিশ্বাস্য যেন লাগিলেও এয়াই সত্য প্লাষ্টিক পেপাৰৰ ভিতৰত শিল চিমেণ্ট আৰু ৰাসায়নিক পদাৰ্থ মিহলি মিশ্ৰণ ঢালি নিৰ্মাণ কৰা হৈছে এই পথছোৱা কিছু ব্যতিক্ৰমী আধুনিক এই পথটোৰ নিৰ্মাণ ব্যয়ো সাধাৰণ পকীপথৰ তুলনাত বহু কম মানে জাগাতে আমি ঢালাই কৰিছোঁ শিলৰ ভিতৰত তাৰ উদ্দেশ্য হ'ল কি আমাৰ যিটো আমি সাধাৰণতে বেলেগৰ পৰা আমি ব্যৱহাৰ কৰোঁ তাতে আমাৰ খৰচটো বেছি হয় কেৰিং চাৰ্জ আৰু মেনুফেকচাৰিং খৰচটো বেছি হয় ইয়াতে কিন্তু আমাৰ খৰচটো কম এই পথছোৱা নিৰ্মাণৰ বাবে সময়ো লাগে অতি কম কেৱল ইমানেই নহয় আন পকীপথৰ দৰে অতি সহজে জহি খহি নাযায় এই আধুনিক প্ৰযুক্তিৰে নিৰ্মাণ কৰা পথছোৱা দুটা শিলৰ লেয়াৰ আৰু ইটোমেলাৰ যিটো খৰচ সেইটো আমি ৰাহি কৰিছোঁ ৰাহি কৰি পেলাই আমি অকল কংক্ৰিটিঙেদি আমি এইটো কামটো কৰিব বিচাৰিছোঁ আৰু এইটোৰ পৰা আমাৰ বেনিফিট এইটোৱেই যে আমাৰ ৰাস্তাৰ লাইফ বাঢ়িব নৰ্মেল যিটো লাইফ ৰাস্তা তাতকৈ আমাৰ এইটো লংজিভিটি বাঢ়িব কেইবাজনো অভিযন্তাৰ নেতৃত্বত প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত হাজোৰ গোঁসাই ঘৰ চকৰ পৰা দলৈ তোলা চুবালৈ সমগ্ৰ পথছোৱা নিৰ্মাণ কৰি উলিওৱা হ'ব এই আধুনিক পদ্ধতিৰে আগেই নেদেখা আধুনিক প্ৰযুক্তিৰে নিৰ্মাণ কৰা এই পথছোৱা চাবলৈ উৎসুক শিক্ষাৰ্থীৰ লগতে অঞ্চলবাসী প্ৰথমবাৰলৈ হাজোত আৰম্ভ কৰা এই আধুনিক প্ৰযুক্তিৰ পথছোৱা নিৰ্মাণত সফল হৈছে গড়কাপ্তানী বিভাগ যদি সঁচাকৈয়ে ভবাৰ দৰে এই পথছোৱাই আশাৰ বতৰা কঢ়িয়াই আনে তেনেহলে অসমৰ দৰে এখন ৰাজ্যৰ বাবে অতি ফলপ্ৰসূ হ'ব আধুনিক এই পথ হাজোৰ পৰা ধীৰাজ দাস নিউজ 18 অসম নৰ্থ ইষ্ট